মৰমৰ শিক্ষাৰ্থীসকল আজি মই তোমালোকৰ পাঠ্যপুথিত থকা হৰণ পাতি আলোচনা কৰিম তোমালোকে ভিডিঅ'টি মনোযোগেৰে চাবা ইতিমধ্যে তোমালোকে তৃতীয় শ্ৰেণীত থাকোঁতে হৰণ কি হয় শিকি আহিছা আজি আমি আকৌ এবাৰ হৰণৰ বিষয়ে আলোচনা কৰিম তৃতীয় শ্ৰেণীত তোমালোকে যিখিনি পাইছা সেইখিনিয়ে মই অকণমান কথা ইয়াত ক'ম এই ভিডিঅ'টিত তোমালোকৰ যাতে মনত পৰে গোটেই কথাখিনি মনত পৰে তোমালোকে ভিডিঅ'টি ভালদৰে চাবা ঠিক আছে ধৰা হ'ল চৌব্বিছক চৌব্বিছ সংঘাতক আমি ছয়েৰে হৰণ কৰিব লাগে এতিয়া এই চৌব্বিছক ছয়েৰে হৰণ কৰা মানে কি জানানে আমি চৌব্বিছৰ পৰা ছয় কিমানবাৰ বিয়োগ কৰিব পাৰোঁ সেইটোৱে হৈছে চৌব্বিছক ছয়েৰে হৰণ কৰা ঠিক আছে আমি চাওঁ আহ চৌব্বিছৰ পৰা ছয় কিমানবাৰ বিয়োগ কৰিব পাৰি চৌবিছৰ পৰা ছয় বিয়োগ কৰিলা একবাৰ বিয়োগ কৰোঁতে আমি কি পালোঁ ওঠৰ পালোঁ আৰু এবাৰ বিয়োগ কৰা অৰ্থাৎ দুবাৰ ছয় বিয়োগ কৰোঁতে আমি কি পালোঁ বাৰ পালোঁ আৰু এবাৰ ছয় বিয়োগ কৰা তিনিবাৰ ছয় বিয়োগ কৰোঁতে আমি কিমান পালোঁ ছয় পালোঁ আকৌ এবাৰ ছয় বিয়োগ কৰা অৰ্থাৎ এইবাৰ আমি শূন্য পাম ছয়ৰ পৰা ছয় হ'লে শূন্য অৰ্থাৎ চৌব্বিছৰ পৰা ছয় এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ বিয়োগ কৰিব পাৰি চৌব্বিছৰ পৰা ছয় যিহেতু চাৰিবাৰ বিয়োগ কৰিব পাৰি সেইকাৰণে চৌব্বিছক ছয়েৰে হৰণ কৰিলে আমি কিমান পাম জানানে আমি চাৰি পাম এইটো তোমালোকে মনত ৰাখিবা ঠিক আছে চৌবিছক ছয়েৰে হৰণ কৰিলে আমি চাৰি পাম ঠিক আছে এইটো হৈছে বাৰে বাৰে কৰা বিয়োগৰ জৰিয়তে হৰণ বুজাৰ পদ্ধতি তোমালোকে থ্ৰীত ক্লাছ থ্ৰীত অৰ্থাৎ তৃতীয় শ্ৰেণীত শিকিছা আকৌ পুৰণৰ নেওতাৰ সহায়তো আমি হৰণ কৰিব পাৰোঁ পুৰণৰ সহায়তটো আমি পুৰণৰ সহায় লৈ আমি হৰণ অতি সহজে কৰিব পাৰোঁ যেনে চোৱা এইটো কি দিয়া আছে চৌব্বিছ হৰণ ছয় দিয়া আছে হয়নে চৌব্বিছক আমি ছয়ৰে হৰণ কৰিব লাগে উত্তৰটো পাবলৈ আমি কি কৰিম জানানে ছয়ৰ ছয়ৰ ভাগৰ নেওটাখন মাটি ছয় এক গুণ ছয় ছয় দুই গুণ বাৰ ছয় এক গুণ ছয় ছয় দুই গুণ বাৰ ছয় তিনি গুণ ওঠৰ ছয় চাৰি গুণ চৌব্বিছ অৰ্থাৎ ছৰ সৈতে চাৰি পূৰণ কৰিলে আমি চৌব্বিছ পাওঁ গতিকে চৌব্বিছক ছয়ৰে হৰণ কৰিলে কিমান পাম জানানে চাৰি পাম অৰ্থাৎ চোৱা এই যে আমি পূৰণ কৰাবিলাক যে পাইছোঁ ছয় পূৰণ চাৰি সমান চৌব্বিছ ইয়াৰ অৰ্থটো কি জানানে চৌব্বিছক আমি যদি ছয়ৰে হৰণ কৰোঁ তেতিয়া আমি কিমান পাম চাৰি পাম নাইবা যদিহে আমি চৌব্বিছক চাৰিৰে হৰণ কৰোঁ চৌব্বিছক যদিহে আমি চাৰিৰে হৰণ কৰোঁ আমি কিমান পাম ছয় পাম ছয় পাম এইখিনি কথা তোমালোকে ই হৰণ কৰাখিনি পুৰণৰ নেওতাৰ সহায়ত হৰণ কৰা বাৰে বাৰে কৰা বাৰে বাৰে কৰা বিয়োগৰ জৰিয়তে হৰণ কৰা তোমালোকে ইতিমধ্যে জানা ঠিক তৃতীয় শ্ৰেণীতে পাইছা আৰু ঠিক আছে এতিয়া আৰু পাইছিলা তৃতীয় শ্ৰেণীত থাকোঁতে তোমালোকে হৰণ আমি কিদৰে কৰোঁ চুটি হৰণ পদ্ধতি পাইছিলা চুটি হৰণ পদ্ধতি পাইছিলা দীঘল হৰণ পদ্ধতিত তোমালোকে জানা ঠিক আছে ধৰা হ'ল চোৱা এটা হৰণ কৰিব দিছে আমাক বাসত্তৰ সংখ্যাতক আমাক দুইৰে হৰণ কৰিব দিছে প্ৰশ্ন এটা দিছে প্ৰশ্ন এটা দিছে প্ৰশ্নটো কি আছে যে বাসত্তৰক আমি দুয়েৰে হৰণ কৰিব লাগিব বাসত্তৰক আমি দুয়েৰে হৰণ কৰিব লাগে আমি প্ৰথমতে এইদৰে লিখি ল'ম বাসত্তৰক আমি দুইৰে হৰণ কৰিম এইটো কি আছিল এইটো হৰণৰ চিন আছিল হয়নে এইটো হৰণৰ চিন আছিল তোমালোকে পাইছা আৰু এইটোক আমি কি বুলি কওঁ দীঘল দীঘল হৰণ পদ্ধতি বুলি কওঁ এতিয়া যেতিয়াই আমি দুয়োৰে এই বাসত্তৰ সংখ্যাটোক হৰণ কৰিম প্ৰথমতে দুয়োৰে আমি এই বাসত্তৰ সংখ্যাটোৰ বাওঁফালে কি আছে চোৱাচোন বাওঁফালৰ অংশটো কি আছে সাত সাতটো দুইতকৈ সৰু নে ডাঙৰ সাতটো দুইতকৈ ডাঙৰ তাৰমানে সাতক আমি দুয়েৰে হৰণ কৰিব পাৰিম এতিয়া দুয়েৰে সাতক হৰণ কৰোঁতে আমি ওপৰত কিমানবাৰ দিছিলোঁ কেনেকৈ উলিয়াম সেইটো তাৰ কাৰণে আমি দুই ভাগৰ নেওতাখন জানিব লাগিব দুই এক গুণ দুই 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 গুণ চাৰি দুই তিনিগুণ ছয় দুই চাৰি গুণ আঠ এতিয়া ইয়াত মন কৰা সাত আছে আমি দুই তিনি গুণ ছয় পাওঁ দুই চাৰিগুণ আঠ পাওঁ আমিতো সাত নাপাওঁ তেতিয়াহ'লে ওপৰত আমি কিমান বাৰ দিম জানে সাততকৈ ঠিক সৰু কোনটো সংখ্যাক দুইৰে হৰণ গৈছে ছয় সাততকৈ ঠিক সৰু কোনটো সংখ্যা ছয় ছয় দুইৰে হৰণ গৈছে কিমানবাৰ গৈছে তিনিবাৰ গৈছে গতিকে আমি ইয়াত তিনি দিম আমি সাততকৈ ডাঙৰ এইটো নাচাওঁ আমি চাম সাততকৈ ঠিক সৰু কোনটো সংখ্যাক দুয়েৰে হৰণ যায় চাম ছয়ক হৰণ যায় গতিকে কিমানবাৰ যায় তিনিবাৰ যায় গতিকে আমি ওপৰত তিনি দিলোঁ দুই তিনি গুণ ছয় এতিয়া পূৰণ কৰি ছয়টো আমি তলত লিখিম জানা তোমালোকে এইখিনি এতিয়া সাতৰ পৰা ছয় গ'লে কিমান থাকিল এক থাকিল একটো দুইতকৈ সৰু গতিকে আমি কি কৰিম এই দুইটো তলত নমাই আনিম দুইটো নমাই আনিলোঁ কিমান হ'ল বাৰ হ'ল এতিয়া দুইৰে বাৰ কিমানবাৰ যায় দুইৰে বাৰক পুৰা ধৰণে মতা মতা আকৌ দুই চাৰি গুণ আঠ দুই পাঁচ গুণ দহ দুই ছয় গুণ বাৰ অৰ্থাৎ দুইৰে বাৰ কিমানবাৰ যাব ছয় বাৰ যাব গতিকে ইয়াত ছয়টি দিয়া দুই ছয় গুণ বাৰ বাৰ যে বাকী বাৰৰ পৰা বাৰৰ বিয়োগ কৰা শূন্য থাকিব অৰ্থাৎ বাকী ৰ'ব নেকি বাকী নৰয় এতিয়া মন কৰিবা তোমালোকে ইয়াত মই কোনটো সংখ্যাক হৰণ কৰিছোঁ বাসত্তৰক হৰণ কৰিছোঁ গতিকে বাসত্তৰটোক আমি কি বুলি ক'ম জানানে ভাজ্য বুলি ক'ম ভাজ্য কিহেৰে হৰণ কৰিছোঁ দুয়োৰে হৰণ কৰিছোঁ গতিকে দুয়েক আমি কি বুলি ক'ম ভাজক বুলি ক'ম আৰু কিমান বাৰ গৈছে বাসত্তৰক দুয়োৰে শৰণ কৰোঁতে কিমান বাৰ গৈছে ছয়ত্ৰিছ বাৰ গৈছে গতিকে ছয়ত্ৰিছক আমি কি বুলি ক'ম ভাগ ফল বুলি ক'ম ছয়ত্ৰিছক আমি ভাগ ফল বুলি ক'ম মনত ৰাখিবা আৰু বাকী ৰৈছে নেকি নাই ৰোৱা অৰ্থাৎ ভাগ শেষ ভাগ শেষ কিমান শূন্য ভাগ শেষ হৈছে শূন্য অৰ্থাৎ বাকী ৰোৱা নাই বাকী যিটো ৰ'ব তাক আমি কি বুলি ক'ম ভাৱশেষ বুলি কওঁ এইখিনি কথা ইতিমধ্যে তোমালোকে তৃতীয় শ্ৰেণীত শিকি আহিছা আজি আকৌ এবাৰ আমি পুনৰ একেখিনি কথাই আলোচনা কৰিলোঁ যাতে তোমালোকৰ ক্লাছ তৃতীয় শ্ৰেণীত পোৱা কথাখিনি মনত পৰে আকৌ এবাৰ ঠিক আছে এইখিনি কথা তোমালোকে কিতাপত আছে চাবা তৃতীয়মান শ্ৰেণীৰ কিতাপখন যদি আছে সেইখনতো চাব পৰা কি কি আছে তেতিয়া তোমালোকৰ মনত পৰিব ঠিক আছে এইবিলাক লাগিব চতুৰ্থ শ্ৰেণীটো লাগিব ইয়াৰ ওপৰত বহুত অংশ আছে ভাজ্য ভাজক ভাগ ফল ভাগ শেষ কি হয় এইবিলাক তোমালোকে মনত ৰাখিব লাগিব নেওতা একেবাৰে বিশ্বৰ ভাগলৈকে মুহস্থ থাকিব লাগিব আশা কৰিছোঁ তোমালোকৰ মুহস্থ আছে মই কিন্তু হঠাৎ ক্লাছত সুধি দিম তোমালোকে ক'ব পাৰিব লাগিব ঠিক আছে আজি মই এই ভিডিঅ'টোৱে ইমানতে এৰিছোঁ ইয়াৰ পিছত আমি হৰণৰ কিছুমান ধৰ্ম আছে সেই ধৰ্মবিলাক আলোচনা কৰিম